anak mati lagi bu, lagi boy mati dia pi kepi hai hai, ini sendang mati di pagi kepi hai hai. যোৱা 13 মে তাৰিখে মুখলধাৰ বৰষুণৰ মাজতে কণ কণ ছাত্ৰ ছাত্ৰীৰ পৰীক্ষা চলি আছিল, বৃদ্ধ বয়সস্থ লোকৰ ঘৰত অসুখ চলি আছিল আৰু সমগ্ৰ অসমতে বানপানী ভূমিস্খলনে মানুহক জলাকলা খুৱাইছে, মূল্যবৃদ্ধিৰ ফলত এটা দুখীয়া পৰিয়াল চলিবৰ কাৰণে অভাৱ হৈছে। তেনেস্থলত দুখীয়া মানুহৰ ঘৰ ভাঙি এইখন বিজেপিৰ চৰকাৰে, খিলঞ্জীয়া কথা কোৱা চৰকাৰে খাস্তাং কৰিলে। গতিকে আমি এই চৰকাৰখনৰ যি দুখীয়া মানুহ বিৰোধী, থলুৱা বিৰোধী যি নীতি, এই নীতিৰ বিৰুদ্ধে আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। এই আমাৰ ধাৰাবাহিক প্ৰতিবাদ, যি পৰ্যন্ত থলুৱা মানুহক, যিবিলাকক ঘৰ ভাঙিলে তেওঁলোকক পুনৰ সংস্থাপন নিদিয়ে, যি পৰ্যন্ত থলুৱা মানুহৰ ঘৰ ভঙা বন্ধ নকৰে, সেই পৰ্যন্ত আমি কৃষক মুক্তি সংগ্ৰামৰ সৈতে ধাৰাবাহিক প্ৰতিবাদ চলাই যাম।